প্ৰতিবেদনৰ আৰম্ভণিতে এটা বহুদিনীয়া পুৰণি প্ৰশ্ন সুধিছো দেই। এই প্ৰথমে কোন আহিছিল, মুৰ্গী নে বাৰু কণী? যুগ যুগ ধৰি এই প্ৰশ্ন চলি আহিছে। নিশ্চয় এই প্ৰশ্ন বহুতকে আপুনি কৰিছে, বেলেগৰ পৰাও এই প্ৰশ্নৰ সন্মুখীন হৈ আপুনিও অস্বস্তিত পৰিছে। আকৌ সুধিছো, মুৰ্গী নে কণী আগত? বহু যুগ ধৰি চলা এই প্ৰশ্নৰ উত্তৰত বহুতে বহুত যুক্তি দিয়ে। কাৰোবাৰ মতে মুৰ্গী আগত, কাৰোবাৰ মতে আকৌ আগতে কণী। কিন্তু এইবাৰ আহিছে গৱেষণালব্ধ উত্তৰ, কণী নহয়, মুৰ্গীহে আগত। এই বিষয়টোক লৈ বহু দেশত বহু গৱেষণাও চলি আহিছে। শেহতীয়াভাৱে এটা গৱেষকৰ দলে দাবী কৰিছে যে প্ৰথমে মুৰ্গীহে আহিছিল। তথ্য সহকাৰে প্ৰমাণো কৰিছে তেওঁলোকে। ব্ৰিটেইনৰ এটা প্ৰতিষ্ঠানৰ এই গৱেষণা, শ্বেফিল্ড এণ্ড ৱাৰউইক বিশ্ববিদ্যালয়ৰ গৱেষণা, দীৰ্ঘদিনীয়া গৱেষণাত ওলাইছে উত্তৰ। গৱেষকসকলেনো কি কয়, কণীৰ বগা অংশত থাকে বিশেষ প্ৰটিন, নাম অভুক্লিডিন। কণী সৃষ্টিত ভূমিকা আছে অভুক্লিডিনৰ। এই প্ৰটিন থাকে কুকুৰাৰ গৰ্ভাশয়ত। ইয়াৰ দ্বাৰাই প্ৰমাণিত হ'ল যে প্ৰথমে কুকুৰাৰে জন্ম হৈছে, তাৰ পাছতহে অভুক্লিডিন প্ৰটিনৰ দ্বাৰা কণীৰ সৃষ্টি। এই দাবী শ্বেফিল্ড এণ্ড ৱাৰউইক বিশ্ববিদ্যালয়ৰ গৱেষকসকলৰ। বুজিলো বাৰু, প্ৰথমে কুকুৰাৰে জন্ম, কিন্তু প্ৰথমটো কুকুৰা কেনেকৈ আহিল? সেই প্ৰশ্নৰ নিৰসন এতিয়ালৈ কোনো গৱেষণাই কৰা নাই। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।